হয়, সুমিত আবদ্ধ শিক্ষার্থীসকলক কঢ়িয়াই অনা দ্বিতীয়খন বিমান ইতিমধ্যে দিল্লির হিন্টন এয়ারপোর্টত অবতরণ করেছিল, আর তার পিছতে আটগৰাকীকৈ অসমৰ শিক্ষার্থী বর্তমান লৈ অহা হৈছে। আটগৰাকী অসমৰ শিক্ষার্থী বর্তমান অসম হাউসত আহি উপস্থিত হৈছে। এই সকল শিক্ষার্থী কেমেরা পার্সন দীপকে দেখুৱাব, এই সকল শিক্ষার্থী আহি উপস্থিত হৈছে হি অসম হাউসত। তেওঁলোকক অসম হাউসত রখা হব আর তার পিছতেই তেওঁলোকক অসমলৈ প্রেরণ করা হব। এই যিসকল শিক্ষার্থী আছিলে সকলো আসলে সুমিত আবদ্ধ হৈ আছিলে, আর সুমির এই সকল শিক্ষার্থী যিসকল শিক্ষার্থী আবদ্ধ হৈ আছিলে আমি তেওঁলোকৰ পৰাও জানিব বিচাৰিম। আমি তেওঁলোকৰ ভাষ্য লবলৈ চেষ্টা কৰিছোঁ। আপোনাৰ সুমিত আবদ্ধ হৈ আছিলে, আজি আহি পাইছে, কেনে ধৰণৰ অভিজ্ঞতা, তাৰ পৰা ঘূৰি আহি কেনেকুৱা? আহি কিনে তো বহুতে ভাল লাগিছে আমার, মানে বহুত মানে আপন বুলি লাগিছে। বাট সুমি ভিতর মানে অলপমান সিটুয়েশন বিলাক ক্রিটিক্যাল আছিলে, বিকজ আমি রাশিয়ান ট্রুপস বিলাক আহি থাকার সময় আমি নিজে দেখিছো রাশিয়ান ট্রুপস বিলাক সুমি ভিতর গৈ আছিলে, আর দিনে রাতে এয়ার স্ট্রাইক, আকো সাইরেন, আকো আমি বাংকার ভিতর সোমাই যাও, সেইবিলাক মানে সিটুয়েশন তো আছিলে আর, বাট ভেরি হার্ড সিটুয়েশন আর। 10-11 দিন আপনার কব পারে আর। হয়, আপনালোক আপনার নামটো জানিব? স্যার, মোর নাম সৈয়দ শাহবাজ আহমদ, আই এম ফ্রম গুয়াহাটি। আপনালোকক ভারত সরকারের জড়িয়ে লৈ অনা হয়েছে ভারত সরকার? হয় হয়। কি স্যার, মানে ইটস ভেরি হাইলি রিকমেন্ডেবল দ্যাট উই আর সেফ এন্ড উই আর ভেরি সেফ, আওয়ার প্রায়োরিটি দ্য গভর্নমেন্ট প্রোভাইডেড মোর প্রায়োরিটি অন আওয়ার সেফটি এন্ড উই আর কমফর্টেবলি ইভ্যাকুয়েটেড, ইটস ভেরি গুড। থ্যাংক ইউ, ভাল লাগিলে আহি পাইছে। আপনিও আহিছে সুমির পৰা, আপনি আপনার নামটো কব আর কত? মোর নাম সিদ্দিক আবু সাহেদ, মোর ঘর ধুবুরী জেলার বিলাসীপুরত। আপনি তাত সুমিত আবদ্ধ হয়ে আসলে, তারপরে কেনেকে উলাই অনা হল আপনার? আমাকে সুমির পৰা বাসেরই আনিছে, মানে দুদিন ট্রাভেল করেছো আমি বাসের পৰা, আনি পিছত আকো ট্রেনত আনিছে, আকো ট্রেন চেঞ্জ করি, তারপর আকো দুটা ট্রেনত আহিছো, পিছত তারপর পোল্যান্ডত আহিছো, তারপর আহিছো পোল্যান্ডৰ পৰা আপোনালোক আহিছে। অবশেষত ভারত সরকারে আপোনালোকক মধ্যস্থতার জৰিয়তে উদ্ধার কৰি আনিলে, কি কব সরকার? সরকারলৈ ধন্যবাদ জনাও। আর অসম হাউসত রখা হৈছে, আপোনালোকক কেতিয়ালৈকে লৈ যোৱা হ'ব? সেইটো একো জনা নাই আমাৰ কেতিয়ালৈকে, আজি অসম হাউসতে ৰখা। হয়, নিশ্চয়কৈ এনেধৰণে শিক্ষাৰ্থীসকল আহিছে আৰু শিক্ষাৰ্থী আছে, আমি তেওঁলোকৰ পৰাও জানিব বিচাৰিম। আপুনিও সুমিত আবদ্ধ হৈ আছিলে, আপোনাৰ নামটো জানিব বিচাৰিম। আপোনাৰ অসমত ক'ত? আনিমা আহমেদ, বৰপেটা ৰোড। বৰপেটা ৰোড। তাত আপোনালোক এটা বিৰাট এক ভীষণ পৰিস্থিতিত আবদ্ধ হৈ আছিলে, তাৰপিছত আজি উদ্ধাৰ হৈ আহি ভাৰতৰ মাটিত ভৰি দিয়াৰ পিছত কেনেকুৱা অনুভৱ? অবভিয়াছলি ভালে লাগি আছে, বহুত ফূৰ্তি পাই আছোঁ যে ইমান ফাইনেলি আমাৰ হেৰি হ'ল, আৰু মানে অসম গভৰ্ণমেণ্ট, ইণ্ডিয়ান গভৰ্ণমেণ্ট আমাক হেল্প কৰিলে, আৰু ভালে লাগি আছে। আৰু সেই সময়ছোৱাত আপোনাৰ ঘৰৰ খবৰ কেনেকৈ পাই আছিলে, ঘৰৰ লগত যোগাযোগ চলি আছিলে? ঘৰৰ ইমান নহয়, কাৰণ সেই টাইমত মানে নেটৱৰ্ক ইছ্যু হৈ আছিল ন, আমি ট্ৰেভেল কৰি আছিলোঁ, তো নেটৱৰ্ক ইছ্যু হৈ আছিল, তো ইমান ঘৰত কথা পাতিব পৰা নাই। যেতিয়া আমাক মানে কেম্পাছত আনিছে, পোল্যান্ড কেম্পাছত, তেতিয়া আমি ঘৰত কথা পাতিব পাৰিছোঁ যে আমি আহিছোঁ বুলি, ইয়াতে ছেফ আছোঁ বুলি। মানে ঘৰ এতিয়া আপোনালোক ভাৰতত আহি পোৱাৰ পিছত ছেফ ছেফ ফিল হৈছে? অবভিয়াছলি হৈছে, অবভিয়াছলি। আৰু কিমান শিক্ষাৰ্থী আহিবলৈ আছে আপোনাৰ? আৰু সুমিৰ গোটেইকেইটা আহিছে স্যার, লাস্ট যেটো আছে C-17 ফ্লাইটত, সেইটোত আহি আছে চাগে। তাত আপোনাৰ সতীৰ্থসকল গোটেই আহিছে মানে লগত? আহিছে। কোনটো ইয়াৰত পঢ়ি আছে? মই ফিফথ ইয়াৰত। তাত সেই সময়ছোৱাত যেতিয়া আপোনালোকক প্ৰথম এবাৰ ইভাকুৱেট কৰিবলৈ বাছত উঠাই নিছিলে, তাৰপিছত বাছৰ পৰা আকৌ নমাই দিয়া হ'ল, সেই অনুভৱ কেনে? বাছততো ফাৰ্ষ্ট অফ অল মই এইটো কম, কাৰণ বাছ আমাৰ কম আছিল, ঠিক আছে। পাছত মই স্পেচিয়েলি মই এইটো মানে এক্সপিৰিয়েঞ্চ কৰিছোঁ, মানে মই বহিব পৰা নাছিলোঁ, মই 12 ঘণ্টামান থিয় হৈ কেনে আহিছোঁ বাছত। পিছত আমাৰ বাছৰ পৰা ট্ৰেইনত লৈছে লবি, মানে ফাৰ্ষ্টত পল্টাবা গৈছে, পল্টাবাৰ পৰা লবি লৈছে, ট্ৰেইনত লৈছে, তাতে আমি বহিছোঁ, তাতে ইমান খাব চাবও দিছে ইণ্ডিয়ান এম্বেচিয়ে, ভালে পানী চানী এনে চিপছ টিপছ এইবিলাক দিছে। তাৰপিছত আকৌ ইণ্ডিয়ান এম্বেচি এইটো প্লেন আছিল যে তাৰ পৰা আমাক বৰ্ডাৰত বাছত লৈ যাব, বাট নাজানো হঠাৎকৈ প্লেন চেঞ্জ কৰি ট্ৰেইনতে আমাক হেৰি পোলেণ্ডত মানে ট্ৰেইন দিয়ে লৈ গৈছে। সেই সময়ত ভাবিছিলে নেকি যে এবাৰ উদ্ধাৰ হ'ব ওলাইছে আকৌ তাৰপিছত কিবা কাৰণত ৰৈ যাব লাগিব?
নাই সেই টাইমত ফাৰ্ষ্টত লাগিছিল, হোষ্টেলতে লাগিছিল, কাৰণ যেতিয়া মানে আমি 8 মাৰ্চৰ পৰা এভাকুৱেট হৈছোঁ ন, 7 মাৰ্চৰতো এনেকুৱা প্লেন হৈছিল, সুমিৰ পৰা আমি ওলাইছিলোঁ, ইমাৰ বাছতো বহিছিলোঁ, আমাক নমাই দিছিল, মানে প্লেন কেঞ্চেল হৈ গ'ল, কাৰণ ফায়াৰিং চায়াৰিং ষ্টাৰ্ট হৈ গৈছিল না সেইকাৰণে। তো জাষ্ট যেতিয়া আমি সুমিতে আছিলোঁ তেতিয়া এনেকুৱা ফিল হৈছিল যে চাগে নহয় এনে আকৌ প্ৰেংকৰ নিচিনাই হ'ব, আকৌ নমাই চমাই দিব, বাট যেতিয়া আমি বাছত ফাইনেলি উঠিলোঁ, যেতিয়া বাছটো গ'ল, তেতিয়া লাগিছে অঁ আমি যাব পাৰিম মানে। আৰু এতিয়া মা দেউতাৰ লগত কথা পাতিছে নে? এতিয়ালৈকে কথা পতা নাই, পাতিম। হয়, নিশ্চয়কৈ এই মুহূৰ্তত আহি পাইছে এইসকল শিক্ষাৰ্থী, দ্বিতীয় বেটছত তেওঁলোক আহি পাইছে আৰু তেওঁলোকক অসম হাউচত বৰ্তমান ৰখা হৈছে আৰু অসম হাউচত ৰাখি তেওঁলোকক ইয়াৰ পৰাই অসমলৈ প্ৰেৰণ কৰা হ'ব, অসমলৈ লৈ যোৱা হ'ব। আৰু যিসকল শিক্ষাৰ্থী ইয়াত আহিছে, এইসকল শিক্ষাৰ্থীৰ প্ৰত্যেকেই আচলতে এটা অতি এক ভীষণ পৰিস্থিতি বুলি ক'ব লাগিব, যিটো এক যুদ্ধৰ এক পৰিৱেশ, সেই পৰিৱেশৰ মাজৰ পৰা আহিছে। অসম হাউচ কৰ্তৃপক্ষ আছে, আজি কিমানগৰাকী মুঠ শিক্ষাৰ্থী অসমৰ আহিব আৰু এতিয়ালৈকে আহি আছে? এতিয়ালৈকে আমাৰ 16 আহিলে মৰ্ণিঙত, আৰু এতিয়া 8 আহিছে, আৰু 19 হিণ্ডন এয়াৰপোৰ্টত এতিয়া লেণ্ড কৰিছে ফ্লাইট অলপ আগত, তেওঁলোক ষ্টাৰ্ট কৰিব অলপ পিছতে। আপোনালোকে ইয়াত সকলো ফেচিলিটেট কৰিছে যি কৈছে? আমি এয়াৰপোৰ্টৰ পৰা আমাৰ অফিচাৰ্ছ এণ্ড অফিচিয়েল ষ্টাফ চব গৈছে, ৰিচিভ কৰি আনিছে তেওঁলোকক। এতিয়া আমাৰ আছাম হাউচত থাকিব, কোনোবা যাব বিচাৰিলে আজিয়ে যাব, নহ'লে বাকীকেইজন কালি পৰহি যাব। আৰু ইয়াত তেওঁলোকক গোটেইখিনি মেলা খোৱা মেলা ব্যৱস্থা কৰিছোঁ, থাকা ধুনীয়াকৈ থাকিব। আৰু কাইলৈও আহিব নেকি? না, আমাৰ হাতৰ তথ্যমতে আজিলৈকে অহা আছিলে, আজিলৈকে গোটেইখিনি। ধন্যবাদ জনাইছোঁ। অসম হাউচ কৰ্তৃপক্ষৰ তৰফৰ পৰা আচলতে সকলো ধৰণৰ এৰেঞ্জমেণ্ট কৰা হৈছে আৰু এইসকল যি শিক্ষাৰ্থী, এইসকল অসমক তেওঁলোকক ইয়াত ৰাখি অসমলৈ পঠাই দিয়াৰ সকলো ব্যৱস্থা কৰিছে অসম হাউচ কৰ্তৃপক্ষই।